অত্যাধিক মাত্ৰাত বিদ্যুৎ মাচুল বৃদ্ধি কৰিছে। জনসাধাৰণ এই বিদ্যুৎ মাচুলক সিদ্ধান্ত মৰ্মে অসমৰ প্ৰত্যেকখন জিলাত আজি আমাৰ জিলাৰ মহাপন প্ৰবন্ধকৰ কাৰ্যালয়ত APDCL কাৰ্যালয়ত আমি এই অৱস্থান ধৰ্মঘট কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰি আছোঁ যে এই যে বিদ্যুৎ মাচুল য'ত 1 টকা আছিলে তাত আজি 3 টকা 4 টকা বিদ্যুৎ মাচুল হৈছে। এই চৰকাৰটোৱে কৈছিলে যে তেওঁলোকে যদি এই BJP দলে কৈছিলে তেওঁলোকে যদি চৰকাৰ কৰিব পাৰে তেতিয়াহ'লে 200 ইউনিটকৈ বিজুলী তেওঁলোকক ফ্ৰী দিয়া হ'ব। আজি 200 ইউনিট ফ্ৰী দিব দূৰৰ কথা, আজি অত্যাধিক মাচুল বৃদ্ধি কৰিছে যাৰ ফলত আজি জনসাধাৰণ ইয়াত বহুতো সমস্যাৰ সন্মুখীন হৈছে। আজি এই বিদ্যুৎ মাচুল বঢ়াৰ লগে লগে আজি বিদ্যুতৰ দ্বাৰা যিখিনি যন্ত্ৰ পৰিচালিত হয় তাতো মূল্য বৃদ্ধি হৈছে। এফালে মূল্য বৃদ্ধি, এফালে GST, এফালে বিদ্যুতৰ মাচুল বৃদ্ধি, জনসাধাৰণক কুঙা কৰি পেলাইছে। গতিকে আমি আজি এই প্ৰতিবাদৰ জৰিয়তে আমি APDCLৰ কৰ্মকৰ্তাসকলৰ জৰিয়তে আমি অসম চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ যে বিদ্যুৎ মাচুল তেওঁলোকে যি প্ৰতিশ্ৰুতি দিছিলে 200 ইউনিটকৈ তেওঁলোকে ফ্ৰী দিব, সেই 200 ইউনিটকৈ ফ্ৰী দিয়ক আৰু বৰ্ধিত মাচুল লোৱাটো বন্ধ কৰক, এইটো আমাৰ দাবী।